দে বলি কইছ দে নিদু মই হসাকে নি দিও অ নিদু ওই ওই সলিসা তেনো কা নকও না কই মই মই কি কইবি এ বুঝ না ও একো বুঝিব নাই উড়াওনে এ নুরাবি ও তাত বহুত কন্টাক্ট আছে আর তো যদি হোয়াটসঅ্যাপ উড়াই দিও মই তোলত কা মেসেজ খিনি কেনে ভাবিব আমার তোলত রাতি কেনে ভিডিও কল কইম তেতিয়া হলে ডিপি পর আমার দুটা ফটো রিমুভ করে নিজের সিঙ্গল ফটো খান কেলে এডিট হইছ নে কাবাক দেখাইছ তা সিঙ্গল আছে বলি ও গুখানি তেনে কোয়া একু নাই ও ইনে দিছিলু কিবা তোর মানে এই হরু সালি স্বভাবটো নগল ন দে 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 দিছু দে আজি হোয়াটসঅ্যাপ ডিপি পর রিমুভ কৰিছ কিতেবা সাকে তোর হৃদয় পা মুক রিমুভ কৰি দিবি তোক যদি মই মোৰ হৃদয় পা রিমুভ কৰিব লাগে তেতিয়া হলে মই সাকে নিজে পিঠি পা আনস্টল হ'ব লাগিব কিয়া তই নহ'লে জীয়াই থাকিব নোৱাৰিম যে চাওঁ এফেল চা মোক বহুত ভাল পাওঁ ন বুকুৰ ধপধপনিবোৰ শুনিছ ভালকৈ শুনিছা প্ৰতিটো ধপধপনি তোৰ নামো শুনা পাবি বহুত ভাল পাওঁ তোক কেতিয়াও এৰি নাযাবি দেই নাযাওঁ কেতিয়াও এৰি নাযাওঁ না কেনেকে পহে আর এটু মানে কি মই বুঝা নাই ও এটু হল ভার্সেটাইল ভার্সেটাইল মানে হল বহু রঙি বা নানা রঙি বা তই দেখুন ইংরাজি ইটু না জানিছিলি এটা ইমান হল হলকে ইংরাজি কব লৈছে যে হুন মই ডুওলিঙ্গ নামৰ এটা এপসত ইংরাজি শিকি আছো হ্যাঁ আকো তা জাপানিজ স্প্যানিশ ফ্রেঞ্চ হিন্দি ইংলিশকে ধরি 40 টাৰো অধিক ভাষা আছে যোনকিটা তই ঘৰতে বহি বিন্দা শিকিব পাৰিবি এ তান হব সাগে একো টান নহয় এইটো একদম গেম খেলা নিচিনা মাত্ৰ তই তাক ডেইলি 10 মিনিটকৈ সময় দে তেতিয়া ময়ো পাৰিম পাৰিবি আকৌ কেলৈ নোৱাৰিবি তেতিয়া ময়ো তেতিয়াহ'লে ভাৰ্চিটাইল হৈ যাম আকৌ এতিয়া ক'ত পাম এইটো এইটো তই বেলেগ একো কৰিব নালাগে আমাৰ ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দি থোৱা আছে তাৰপৰা গৈ বিন্দাছ ডাউনলোড কৰ আৰু আপোনালোককো কৈছোঁ আপোনালোকে যদি এনেকৈ ভাষা শিকিব বিচাৰে তেনেহ'লে আমাৰ ভিডিঅ' ডেছক্ৰিপশ্যনত যাওক তাত লিংক দি থোৱা আছে ডাউনলোড কৰক আৰু ভাৰ্চিটাইল হওক বহুত কথা কৈছিলা দেখোন কিন্তু এতিয়া সেইবোৰ কি হ'ল ক'ত গ'ল আমাৰ সপোনবোৰ তুমি মোক এবাৰ যদি কথাষাৰ ক'লা হয় কিয় এনেকুৱা কৰিলা হ'ল মানে হৈছে কি ফোন কৰিলেও ফোন ৰিচিভ নকৰ লগ কৰিবলৈ মাতিলেও লগ কৰিবলৈ নাহ আগতো তই কেতিয়াও এনেকুৱা কৰা নাছিলি মই ফোন নকৰিলে তই ফোন কৰিছিলি কিন্তু আজিকালি তোৰ কি হৈছে মোক কিয় ইমান ইগনোৰ কৰিব ধৰিছ তই চা মোৰ ডাইৰেক্ট কথা মই তোৰ লগত ৰিলেশ্যনত থাকিব নিবিচাৰোঁ মই তোক পাহৰিব বিচাৰিছোঁ গতিকে তই মোক পাহৰি যা মিছাতে মোক কামুৰি নাথাকিবি কি কি কৈ আছ তই কি কৈ আছ এবাৰ ভাবি ভাবি চাইছনে ভাবিবলৈ একো নাই যি কৈ আছো সেয়াই যদি এয়াই কৰিবলৈ আছিলে তেতিয়া অততিনে মোক মিছা ওপৰত দেখুৱাইছিলি কিয় মোক ইমান মৰম দিছিলি কিয় এই আঁতৰ না সেইবোৰ এটা বেয়া সপোন বুলি পাহৰি যা তোমাৰ কি হৈছে কোৱা না
তুমি কিয় এনেকুৱা কৰিছা সোৱা মই যদি কিবা ভুল কৰিলো আই এম সৰি মই আজি পা তোমাক একো কথা তানকে নকওঁ কিন্তু তুমি মোক প্লিজ এৰি নাযাবা প্লিজ কান্দি লাভ নাই মই তোক আৰু ভাল পাই থাকিব নোৱাৰো তই তুমি যোৱা ইয়াৰ পৰা আৰু মোক কোনোদিন লগ কৰিবলৈ চেষ্টা নকৰিবা প্লিজ কিন্তু কিয় কাৰণ তুমি জীৱনটো আৰম্ভ কৰিছাহে মোৰ লগত থাকি মিছাতে জীৱনটো শেষ কৰি নেপেলাবা মানে মানে কি বুজাব বিচাৰিছা এ মানে বাদ দিয়া মই তোৰ পৰা অশান্তি পাইছো বছ সিমানেই মই তোমাৰ বাবে অশান্তি হ'লো ন বাৰু দিয়া ভালকে থাকিবা আজি পৰা মই তোমাক কোনোদিনে অশান্তি নকৰোঁ কিন্তু শেষ পাৰ বাবে এটা কথা শুনি লোৱা মই তোমাক সঁচা অন্তৰে ভাল পাইছিলোঁ কিন্তু তুমি আজি বুজি নাপাই মোৰ পৰা আঁতৰি যাব বিচাৰিছা যোৱা বাৰু ঠিক আছে কিন্তু মই তোমাক আজীৱন ভাল পাই থাকিম আৰু তুমি বুজি পাই উভতি অহালৈ সদায় বাট চাই ৰম তাৰপিছত মোৰ কি অৱস্থা তুমিতো নাজানা ঐ ক তাৰ কিবা খবৰ পাইছিলি নেকি নাই অ আজি এমাহমান হ'ল তাৰ একো খবৰে পোৱা নাই কিবা গম পালে মোক কবিচোন ঠিক আছে দে শুই থাক তই এতিয়া মোক পাহৰি নাযাবা দেখোন শুই থাকা এতিয়া গুড নাইট তাৰপিছতনো আৰু কি ৰাতিপুৱা মোৰ ফোনটো বাজি উঠিল আৰু সি তোমাৰ কথাবোৰ ক'লে কি হ'ল তই কান্দিছ কিয় সাগৰ আৰু এই পৃথিৱীত নাই কি ফটোৱা কথা নকবি দেই মোক ৰাতিপুৱা ৰাতিপুৱাই মই ধেমালি নাই কৰাও এইমাত্ৰ ৰাহুলে মোক ফোন কৰি কৈছে এই আৰু এই পৃথিৱীত নাই কি
কি হৈছিল তার না জানো কৰাছে ওই তো হসাই কৈছনে মই হজাকে কৈছো আসলতে কি হয়ে আসলে মাকে বুঝিবই পড়া নাছিল এখন গম পালো যে তার একটা ডাঙর বেমার আছিল যেটো সি যোৱা দুমাহৰ আগত গম পাইছে এখন গম পালে যে সি আৰু এই পৃথিৱীত জীয়াই থাকিব নোৱাৰে তার লগতে তোর কষ্ট নহোক বলে সি কাজিয়া করে হলেও তোর আঁতরি যাব বিচার কারণ কি জান সি তোক বহুত ভাল পাইছিল এইখন ল তার পড়া টেবুলত পাইছিল ঐ ছোৱালী প্ৰথমেই চৰি দেই জীৱনটো তোমাৰ লগত কটাম বুলি কথা দিছিলোঁ কিন্তু চোৱা ভগৱানে নিদিলে তোমাৰ ওচৰৰ পৰা আঁতৰি আহিবলৈ একেবাৰে মন নাছিলোঁ তোমাৰ যে এই সৰু ছোৱালীৰ স্বভাৱটো অকণমান কথাতে যে মোক গালি পাৰা খং কৰা এইবোৰ মোৰ সদায় চাই থাকিবলৈ বহুত মন আছিলোঁ কিন্তু সেয়া হৈ নুঠিল কারণ মোৰ সময় আহি পালে বাৰু এইবোৰ বাদ দিয়া ইমান ধুনীয়া ইমান মৰম লগা মোৰ মইনাজনী বাৰু মোৰ কাৰণে কেনেকৈ অশান্তি হ'ব পাৰে কোৱাচোন তাইক বাৰু মই কেনেকৈ গালি পাৰিব পাৰোঁ একো ভুল নকৰাকৈ তোমাক বাৰু মই কিয় গালি পাৰি এৰিব বিচাৰিছিলোঁ এতিয়া চাগে বুজি পালা তোমাৰ একো ভুল নাছিলোঁ মই ভাবিছিলোঁ যে মই এৰি গ'লে তুমি এদিন কান্দিবা বা এবছৰ কান্দিবা কিন্তু মোৰ সৈতে জীৱন কটাম বুলি ভবা হ'লে যে তুমি গোটেই জীৱন নিজকে এখন বগা কাপোৰেৰে আৱৰি ৰাখিব লগা হ'লহেঁতেন যিটো মোৰ আত্মাই কেতিয়াও সহ্য কৰিব নোৱাৰে যিটোৱে তোমাৰ উঠি অহা জীৱনটো ধ্বংস কৰি পেলালেহেঁতেন বাকী আৰু বেছি লিখিব নোৱাৰোঁ মোৰ হাতকেইখন কঁপিব ধৰিছে তোমাকো মই সঁচা অন্তৰে ভাল পাইছিলোঁ শুন তোমাৰ প্ৰতিটো কথা তোমাৰ প্ৰতিটো হাঁহি মোৰ বুকুত আজীৱন থাকিব অঁ আৰু এটা কথা পাৰিলে আমি লগ কৰা ঠাইলৈ এবাৰ আহিবা মই ওপৰৰ পৰাই তোমাক চাওঁ বাৰু আহিছোঁ এবাৰলৈ ভালকৈ থাকিবা শুন ইতি চিঠিখন পঢ়ি মোৰ বুকুৰ ভাষা এৰি গৈছিলোঁ নিজকে বহুত দুখী যেন অনুভৱ হৈছিল কারণ মই একো নজনাকৈ তোমাক ভুল বুঝি আছিলোঁ সরি হুন মোক বেয়া নাপাবা
কিন্তু এটা কথা, তুমি কি লিখিছিলা, তুমি এৰি গলে মই এদিন বা এবছৰ কান্দিম। এতিয়া চোৱা, আজি তিনি বছৰ মই তোমাৰ বাবে ৰৈ আছো আৰু আজীৱন ৰৈ থাকিম। ঐ ছোৱালী, তুমি কি হ'ল, তুমি এতিয়াও মোৰ কাৰণে কান্দি আছা? চোৱা, মই তোমাৰ অতীত, আৰু অতীতক যিমান কান্দিও ঘূৰাই আনিব নোৱাৰি। আজি মই যোৱা তিনি বছৰ হ'ল, জ্বলি শেষ হোৱা অতীতৰ অস্তিত্ব বিচাৰি নিজৰ বৰ্তমানটো কিয় অন্ধকাৰ কৰিছা? চোৱা, আকাংক্ষা মানেই ইচ্ছা, মাত্ৰ তুমি ইচ্ছা কৰা আৰু নিজৰ জীৱনটোক নতুনকৈ গঢ় দিয়া। তোমাৰ কাৰণে হয়তো অইন কোনোবা ৰৈ আছে, বাকী সময়খিনিত হয়তো তেওঁ মোতকৈও তোমাক সুখত ৰাখিব। তুমি পাৰিবা আকাংক্ষা, তুমি পাৰিবা। কিন্তু মই তোমাক পাহৰিব চেষ্টা কৰিও পাহৰিব পৰা নাই। পাহৰিব লাগিব, কাৰণ যিবোৰ স্মৃতিয়ে জীৱনত আগুৱাই যোৱাত বাধা দিয়ে, তেনেবোৰ স্মৃতি পাহৰি যোৱাই ভাল। অতীতক মনত ৰাখিবা, যদিহে অতীত সুখৰ হয়। নিজকে শক্তিশালী কৰা, আগুৱাই যোৱা। দিনবোৰৰ লগে লগে আকাংক্ষাই নিজৰ জীৱনটোক আগুৱাই নিলে। ইচ্ছা অনিচ্ছাৰ মাজেৰে তাই এটা পথ বাছি ল'লে জীৱনৰ বাবে। দুখবোৰ দলিয়াই দিছে নদীখনৰ সোঁতত। এই ঠাইখনলৈ আকাংক্ষা প্ৰায়ে আহে, কিন্তু দুখবোৰ বিচাৰি নহয়, সাগৰৰ সৈতে পাৰ কৰা সুখ আৰু হাঁহিবোৰক ৰোমন্থন কৰিবলৈ। অপেক্ষা আপোনাৰ মোৰ সকলোৰে জীৱনত থাকে, কিন্তু ই যদি প্ৰাপ্তিৰ বাবে হয়, আমি তেতিয়াহে অপেক্ষা কৰিব লাগে। অপেক্ষাবোৰেও আমাক যাতে কয় আকৌ লগ পাম। তো গাইজ, আশা কৰোঁ আপোনালোকে অপেক্ষাখন চাই ভাল পালে আৰু সকলোৱে কাহিনীটোক মৰম দিব বুলি আশা কৰিলোঁ। আৰু এইখিনিতে আপোনালোকক আকৌ এবাৰ মনত পেলাই দিওঁ যে আপোনালোকে যদি নতুন ভাষা শিকিব বিচাৰে তেনেহ'লে ডুৱলিংগো এপছটো ডাউনলোড কৰক। মই কমেণ্টত আৰু ডেছক্ৰিপশ্যনত লিংক দি থৈছোঁ, গতিকে তাৰ পৰা গৈ ডুৱলিংগো এপছটো ডাউনলোড কৰক।